গুৱাহাটীৰ পাৰক লৈ ঠেলা ঠেলি নেতা মন্ত্ৰীৰ গাত পাতি নলয় কোনেও দোষ গুৱাহাটীৰ বানৰ বাবে কোন দোষী গুৱাহাটীৰ বানৰ সবিশেষ নাজানে মন্ত্ৰী পীয়ুষ হাজৰিকাই মই জলসম্পদ বিভাগৰ মন্ত্ৰী গতিকে গুৱাহাটী ডিপাৰ্টমেণ্টটো মই নাচাওঁ বা গুৱাহাটীৰ বিষয়ে মই কি কৰি আছোঁ কি নকৰি আছোঁ বহুত এই মুহূৰ্তত আপডেটেড নহয় কিন্তু বানপানীৰ মোকাবিলা কৰিবলৈকে আমি সকলোৱে প্ৰত্যেক মুহূৰ্তত প্ৰচেষ্টা চলাইছোঁ পিছে দোষীজনক বিচাৰি পোৱা গ'ল সেইজন হ'ল বৰুণ দেৱতা বৰষুণৰ গাতেই দোষ জাপিলে মন্ত্ৰী অশোক সিংঘলে ইয়াৰ পৰা মোকাবিলা কৰিবৰ কাৰণে কোনো প্ৰস্তুত নাছিলে আৰু বৰষুণৰ পৰিমাণটো সঁচাকৈ বহুত বেছি হ'ল চ' আগন্তুক দিনবোৰত এই ব্যৱস্থাটো আৰু ভাল কৰাৰ কাৰণে আমি চেষ্টা কৰিম ভাষণৰ প্ৰস্তাৱ দিছপুৰৰ বিধায়কে ক'লে জলাশয়ত বিল্ডিং হ'লে বানপানী হ'বই জলাশয় সেইবোৰ চব উট গৈছে জলাশয়ত 10 তলা 20 তলা খেতিৰ মাটিত এতিয়াও ঘৰ হৈ আছে আপোনাক খবৰ কৰক পিছে পৰিত্ৰাণ সেই কথা কোনেও ক'ব নোৱাৰে এইবাৰ আহোঁ আন এক প্ৰসংগ কি কৰিছিল ছুপাৰ চাকাৰে তিনিমাহী দৰমহা নাই ছুপাৰ চাকাৰৰ কৰ্মচাৰীৰ জি এফ চিৰ আয়ুক্তই ক'লে ফাইল হেৰি হওঁতে অলপ সময় লাগিল 14 জুনতহে চহী কৰিছে ছুপাৰ চাকাৰৰ কৰ্মচাৰীৰ দৰমহাৰ ফাইলত নগৰ উন্নয়ন মন্ত্ৰী অশোক সিংঘলক প্ৰশ্ন কৰিলে সাংবাদিকে কিয় দৰমহা পোৱা নাই ছুপাৰ চাকাৰৰ কৰ্মচাৰীয়ে মন্ত্ৰীয়ে সুধিলে কাষতে থকা জি এফ চিৰ আয়ুক্ত দেৱাশীষ শৰ্মা আয়ুক্তই ক'লে ছুপাৰ চাকাৰৰ কৰ্মচাৰীয়ে দৰমহা পোৱা নাই কি আছে এইটো ছাৰ ছুপাৰ চাকাৰৰ হেৰিয়ে দৰমহা পোৱা নাই যোনটো ছমাহ পোৱা নাই বুলি কৈছে সেইটো নহয় হা তেওঁলোকৰ কি হয় তেওঁলোক কেজুৱেল এমপ্লয়ী কেজুৱেল এমপ্লয়ীৰ দৰমহাটোত কি হয় অকণমান ফাইলটো হেৰি হওঁতে অকণমান সময় লাগে আৰু তেওঁলোকৰ লগত কালি তেওঁলোক উত্তপ্ত হৈ গৈছে হয় কিন্তু ছমাহ নোপোৱাটো নহয় মই নিজে চহী কৰিছোঁ যোৱা হেৰি তেওঁলোকৰ 3 মাহৰ পাবলৈ বাকী আছে আৰু সেইখিনি সোনকালে যোৱা ইনফেক্ট যোৱা পৰহি তেওঁলোকৰ ফাইল চহী হৈছে আৰু কেজুৱেল হেৰিৰ ক্ষেত্ৰত কেতিয়াবা যেতিয়া আৰু তেওঁলোক হৈছে ডেইলি ৱেজ লেবাৰাৰ চ' ডেইলি ৱেজ ভিত্তিত তেওঁলোকক অনা হয় যিকেইজনে কথা কৈছে তেওঁলোকৰ মাজত 6 জন প্ৰশিক্ষণপ্ৰাপ্ত বাকী গোটেইখিনি মানুহক আমি কেজুৱেল ভিত্তিত লওঁ আৰু সেই কেজুৱেল ভিত্তিত কেতিয়াবা কিছুমান আহে কিছুমান আহি পেলাই তেওঁলোক গুচি যায় গুচি গৈ পেলাই 10-15 দিন তেওঁলোকৰ খবৰ নাই সেইখিনি ৰেগুলাৰাইজ কৰোঁতে অকণমান সময় লাগে সেইকাৰণে এইটো নহয় যে তেওঁলোকক ছমাহ দৰমহা দিয়া নাই আৰু পিছে গুৱাহাটীৰ মেয়ৰে কিছু কথা ক'বই নাপায় ছুপাৰ চাকাৰ কিনোতে তেওঁ নাছিলেই সেইটো আমাৰ কমিশ্যনাৰ ডাঙৰে মই জনোৱা নাই কিন্তু কালি আমি আপোনালোকক গম পাইছোঁ সেইখিনি দৰমহা দিয়াৰ ব্যৱস্থা কৰিম না ছুপাৰ চাকাৰ অনাটোতো মই নাছিলোঁ ছুপাৰ চাকাৰ আনিছে যিটো বস্তু আনিছে সেইটো ভালকৈ চলোৱাৰ কাৰণে আমাৰ দায়িত্ব আছে বুথৰ ওপৰত খেলা খেলি হৈ আছে গুৱাহাটীৰ বানক লৈ আৰু ই ৰাজনৈতিক খেলা খেলি ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ